মৰম লগা বন্ধু বান্ধৱীসকল, তোমালোক সকলোৱে ভালে আছো আশা কৰোঁ। আজি আমি আলোচনা কৰিম, তোমালোকে নিশ্চয় স্ক্ৰীণত চাই আছো MCQ ভিডিঅ'টো, আজি আলোচনা কৰি দিম। আৰু যদি তোমালোকৰ লাগে নেক্সট লং টাইপৰ কুৱেশ্যন ইতিমধ্যে দিয়া আছে আমাৰ চেনেল মেইন চেনেলটোত গৈ চাই লোৱা, নহ'লে তোমালোকৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আমি এইটো চেপ্টাৰ বা অন্যান্য চেপ্টাৰো আমি গোটেইখিনি লিংক আজি দি দিম, চাই লোৱা। প্ৰথম মানে আমি MCQবোৰ আজি আলোচনা কৰি দিওঁ। চেপ্টাৰটোৰ নাম হ'ল অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিৰোধী। এইটো হ'ল ক্লাছ টেনৰ ছ'চিয়েল ছায়েন্স অৰ্থাৎ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ 3 নম্বৰ চেপ্টাৰ। তোমালোকে নিশ্চয় চাই আছা, যদি পঢ়ি আছা তেনেহ'লে ভাল হ'ল, তেনেহ'লে চাই থাকা শেষ লৈ ভিডিঅ'টো। আজি MCQখিনি আলোচনা কৰি দিম। 50% MCQ মেট্ৰিক পৰীক্ষাত আহিব আৰু 50% লং টাইপৰ অন্যান্য ধৰণৰ কুৱেশ্যন আহিব, 2, 3, 4, 5 নম্বৰৰ। গতিকে চাই লোৱা, 1 নম্বৰৰ বাবে যিখিনি কুৱেশ্যন আহিব এইটো ভিডিঅ'ৰ মাধ্যমতে আলোচনা কৰি দিম গোটেইখিনি। গতিকে ভিডিঅ'টো শেষ লৈ চাই থাকিবা, এইখিনিৰ পৰাই তোমালোকৰ পৰীক্ষাত 100% কমন পৰিব। গতিকে চাই লোৱা একেফালৰ পৰা। চ' প্ৰথম কুৱেশ্যনটো হ'ল মণিৰাম দেৱনৰ লগত আৰু কাক ফাঁচীত কাৰ্টত ওমলোৱা হৈছিল। এনচাৰ লিখিবা পলি বৰুৱাক। নেক্সট কুৱেশ্যনটো হ'ল তলৰ কোনটো চনত ব্ৰিটিছসকলে অসমত ডাক প্ৰথাৰ বিলুপ্তি ঘটাইছিল। এনচাৰ লিখিবা 1843 চনত। তাৰপিছৰ কুৱেশ্যনটো চোৱা, মণিৰাম দেৱনৰ লগত আৰু কাক ফাঁচী কাৰ্টত ওমলিবি, এইটো কুৱেশ্যন ডাবল দিছে, চাই লোৱা একেই এনচাৰ হয়। তাৰপিছৰ কুৱেশ্যনটো, নেক্সট কুৱেশ্যনটো চাই লোৱা, অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফ্ট মিলছক আৰ্জি লিখিছিল। এনচাৰ লিখিবা আনন্দৰাম ঢেকিয়াল ফুকন। তাৰপিছৰ কুৱেশ্যনটো চোৱা, 1853 চনত মফ্ট মিলছ চাহাবক কোনে আৰ্জি লিখিছিল, একেই হ'ল আনন্দৰাম ঢেকিয়াল ফুকন। নেক্সট কুৱেশ্যনটো চোৱা, কিমান চনত অসমৰ ডাক প্ৰথাৰ বিলুপ্তি ঘটে, 1843 চনত, ডাবল হৈছে কুৱেশ্যনটো। নেক্সট কুৱেশ্যনটো চোৱা, কেয়াসকল কোন আছিল। এনচাৰ লিখিবা কেয়াসকল মাৰোৱাৰী সম্প্ৰদায়ৰ হুতকুৰ মহাজন আছিল, এইটো হ'ল এনচাৰ। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা, মণিৰাম দেৱনক কেতিয়া ফাঁচি দিয়া হৈছিল। এনচাৰটো লিখিবা 1858 চনৰ 26 ফেব্ৰুৱাৰীত ফাঁচি দিয়া হৈছিল। নেক্সট কুৱেশ্যনটো হ'ল মফ্ট মিলছ কোন। এনচাৰ লিখিবা কলিকতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ। তাৰপিছৰ কুৱেশ্যনটো চোৱা, মণিৰাম দেৱনক ইংৰাজ শাসনৰ কালত ব্ৰিটিছে কি পদত নিযুক্ত দিছিল, চিৰ ইষ্টাদাৰ। নেক্সট কুৱেশ্যনটো হ'ল অসমত 1857 চনৰ বিদ্ৰোহৰ নেতৃত্বে কোনো দিছিল, অসমত মণিৰাম দেৱনে দিছিল। নেক্সট কুৱেশ্যনটো চোৱা, 1857 চনৰ বিদ্ৰোহত অসমৰ বিদ্ৰোহীসকলে কোন আহোম ৰাজকোঁৱৰক পুনৰাই আহোম সিংহাসনত বহুৱাব খুজিছিল। এনচাৰ লিখিবা কন্দবেশৰ সিংহক। তাৰপিছৰ কুৱেশ্যনটো চোৱা, মণিৰাম দেৱনৰ সৈতে ফাঁচী কাঠত ওমলিব লগা ব্যক্তিজন কোন আছিল, একেটা কুৱেশ্যনে বাৰে বাৰে দিছে, পিয়লি বৰুৱা। তাৰপিছৰ কুৱেশ্যনটো চোৱা, 1857 চনৰ চিপাহী বিদ্ৰোহৰ বাবে 1858 চনত কোন দুজন বিদ্ৰোহীক ইংৰাজ চৰকাৰে আন্দামানলৈ প্ৰেৰণ কৰে। এনচাৰ লিখিবা বাহাদুৰ গাওঁবুঢ়া আৰু হেক ফৰমুদ আলিক। তাৰপিছৰ কুৱেশ্যনটো চোৱা, কোনজন বিষয়ে মণিৰাম দেৱনৰ বিচাৰ কৰিছিল। এনচাৰ লিখিবা কেপ্টেইন হলৰ ইডে। নেক্সট কুৱেশ্যনটো চোৱা, কোন চনত টিকট কৰ প্ৰৱৰ্তন কৰা হয়, 1858 চনত। তাৰপিছৰ কুৱেশ্যনটো চোৱা, কোন চনত আয়কৰ প্ৰৱৰ্তন কৰা হয়। এনচাৰটো হ'ব 1860 চনত। ফুলগুৰিত দেৱা কেতিয়া সংঘটিত হৈছিল। এনচাৰ লিখিবা 1861 চনৰ 18 অক্টোবৰ তাৰিখে। তাৰপিছৰ কুৱেশ্যনটো চোৱা, পথৰঘাটৰ কৃষক বিৰোধ কেতিয়া হৈছিল। এনচাৰটো লিখিবা 1894 চনত। নেক্সট কুৱেশ্যনটো চোৱা, ৰঙিয়াৰ কৃষক বিৰোধ কেতিয়া আৰম্ভ হৈছিল। চোৱা এনচাৰটো লিখিবা 1853 চনৰ 24 ডিচেম্বৰত। এইবোৰ মনত ৰাখিবলৈ চেষ্টা কৰিবা, ভালকৈ অলপ পঢ়িবা, তেনেহ'লে মনত থাকিবলৈ চেষ্টা হ'ব বা চেষ্টা তাৰমানে কৰি যাবা। নেক্সট কুৱেশ্যনটো চোৱা, 1854 চনৰ কৃষক বিদ্ৰোহত কোনজন মণ্ডলক মাৰপিট কৰা হৈছিল। এনচাৰ লিখিবা হলিৰাম মিশ্ৰ মণ্ডলক। নেক্সট কুৱেশ্যনটো চোৱা, পথৰুঘাটৰ কৃষক বিদ্ৰোহৰ ফলত বেচৰকাৰী হিচাপে কিমানজন কৃষকৰ মৃত্যু হৈছিল। এনচাৰ লিখিবা 140 জনৰ। নেক্সট কুৱেশ্যনটো হ'ল 1861 চনত জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল। ইয়াত দুটা অপশ্যন আছে, তোমালোকে চাই লোৱা। চোৱা এনচাৰটো লিখিবা অকিয়াং নৱাবৰ। তাৰপিছৰ কুৱেশ্যনটো চোৱা, সম্বোধন ফাংলুছৰ নেতৃত্বত উত্তৰ কাছাৰত কিমান চনত বিদ্ৰোহ সংঘটিত হৈছিল। এনচাৰটো হ'ব 1881 চনৰ পৰা 1882 চনলৈকে। নেক্সট কুৱেশ্যনটো হ'ল ব্ৰিটিছ বিষয়া ডামাণ্টক কোন বিদ্ৰোহীয়ে হত্যা কৰিছিল। এনচাৰটো হ'ব নগা বিদ্ৰোহীয়ে। তাৰপিছৰ কুৱেশ্যনটো হ'ল মণিপুৰৰ বিদ্ৰোহী নেতা টিকেন্দ্ৰজিতক কোনে ফাঁচি দিছিল। এনচাৰটো লিখিবা ব্ৰিটিছে। তাৰপিছৰ কুৱেশ্যনটো চোৱা, JW কুইণ্টক কোন চনত হত্যা কৰিছিল। এনচাৰটো হ'ব 1890 চনত। তাৰপিছৰ কুৱেশ্যনটো হ'ল JW কুইণ্টক কোন বিদ্ৰোহীয়ে হত্যা কৰিছিল। এনচাৰটো হ'ব মণিপুৰৰ বিদ্ৰোহী JW কুইণ্টক কোন, JW কুইণ্টন কোন আছিল। এনচাৰ হ'ব ব্ৰিটিছ বিষয়া হ'ব।
অসমৰ চিফ কমিশনাৰ। এইখিনিতে আজিৰ ভিডিঅ'টো সামৰিবলৈ চেষ্টা কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে এটা ছাবস্ক্ৰাইব কৰি দিয়া চেনেলটোত।